রিলেশনশিপত থকা সকলৰ ভ্যালেন্টাইন ডে 14 ফেব্রুয়ারি এটা ভাল লগা দিন কিন্তু সিঙ্গল সকলৰ দুখৰ এটা দিন কারণ তো আপুনি নিশ্চয় জানে 7 ফেব্রুয়ারির পর আরম্ভনি রোজ ডে হাগ ডে চকলেট ডে প্রমিস ডে ইত্যাদি ইত্যাদি আর ইয়ার লগতে বহুতো কলে হেক হয় নহয় এখন পঞ্জিকার নিচিনা রোজ ডে অর্থাৎ দেবীর পুষ্পাঞ্জলি দেবী অর্থাৎ গার্লফ্রেন্ড জীবন সঙ্গী যার আছে আছেই আর যার নাই কান্দিছে হে কান্দিছে কারণ 14 ফেব্রুয়ারি কোনোবাই যদি গার্লফ্রেন্ডক লৈ পার্ক রেস্টুরেন্ট অথবা দীঘলী পুখুরীর পারলৈ গৈছে কোনোবাই আকৌ গার্লফ্রেন্ড নোহোৱাৰ দুখত দিনতে তেতুলৈকে গিলিছে কোনোবাই আকৌ অকলে হলেও ভরলুম পার্কৰ কাষে কাষে ফুৰি সান্তনা লভিছে সেই সুখটো একেবাৰে সুকীয়া নিশা গার্লফ্রেন্ডক মেসেজ কৰি ভাল লগা মুহূর্তত ওলোৱা হাঁহিটোৰ লেখিয়া ৰিলেশ্যনশ্বিপত থকা সকলৰ সপ্তাহজোৰা চিন্তা বিশেষকৈ ল'ৰাজনৰ প্ৰেমিকাক কি দিলে ভাল পাব চকলেট ডেট কি দিম কি চকলেট দিম প্ৰমিছ ডেট কি প্ৰমিছ কৰিব অথবা ভেলেণ্টাইন ডেট গার্লফ্রেন্ডক কি গিফ্ট দিব চিন্তা কৰোঁতে কৰোঁতে আধা সময় পাৰ হৈ যায় আৰু ছিংগলসকলে ঘৰত বহি মোবাইল অন কৰি ফেচবুক হোৱাটছআপত মিম শ্বেয়াৰ কৰোঁতে আধা সময় যায় পাৰ হৈ গ'ল প্ৰপ'জ ডে প্ৰপ'জ ডেট ফেচবুকত একাংশই লিখিলে আজি প্ৰপ'জ ডে আছিল বাট কোনো আই লাভ ইউ নক'লে হেভি দুখ কাকলীয়ে মনৰ দুখত ৰ'ব নোৱাৰি নিজৰ মনৰ কথা খুলি ক'লে ছ'চিয়েল মিডিয়াত লিখিলে যিজনী ছোৱালীয়ে আজি পৰ্যন্ত প্ৰিয়জনৰ পৰা গিফ্ট পোৱা নাই তোমালোকে ভাল দিনবাৰ এটা চাই মৰি যোৱা আৰু তোমালোকৰ জীয়াই থকাৰ অধিকাৰ নাই আচলতে নহয় এদিন নহয় এদিন গিফ্ট পাবই সেয়া লাগিলে বিয়াৰ পাছতেই হওক কৌশিকে ছ'চিয়েল মিডিয়াত লিখিলে গোলাপ নিদিওঁ গোলাপৰ পুলি এটা দিম ৰুই থবা মোৰ নামত ভেলেণ্টাইন ডে আহ্বান আহক সদায় ফুলি থাকিম তুমি অহা বাটত মুঠতে ট্ৰেজেডি কমেডীৰ ৰোমাণ্টিক ভাৱ প্ৰকাশ এতিয়া ফেচবুকৰ মজিয়াত এইফালে সোমবাৰ ছিংগলসকলে কোনোবাই যদি ঘৰত খুব সময় কৰিছে পাৰ আধাৰ লক্ষ্য নাইট পাৰ্টি অথবা বাৰ ছিংগলসকলৰ মনত দুখ কোনো প্ৰেমিকে প্ৰেমিকাক যদি ভেলেণ্টাইন ডেত গোলাপ ফুল দিছে কোনোবাই শুকান পা দেখিলেও বোলে পোৱা নাই ছিংগল সন্থাই প্ৰতিবাদ কৰিছে ভেলেণ্টাইন ডে হাই হাই আজিৰ দিনটোত ৰেষ্টুৰেণ্টত ভিৰ কোনোবাই যদি নিশা ডিনাৰ কৰিবলৈ গাৰ্লফ্ৰেণ্ডক লৈ গৈছে কোনোবাই আকৌ ব্ৰেকআপ হোৱাৰ দুখত কান্দি কান্দি শিতানৰ গাৰু তিয়াই থৈছে আজিকালি ছিংগল ছোৱালী বিচাৰি পাবলৈ টান এচাম ছিংগল ল'ৰাসকলৰ আধাই বোলে বংটোকে আন সোমবাৰে কলেজো আছে কোনোবাই যদি কলেজলৈ বুলি দুযোৰ কাপোৰ লৈ গৈছে কোনোবাই আকৌ গাৰ্লফ্ৰেণ্ডে আনক লগ কৰিব বুলি সন্দেহতে পাছে পাছে গৈছে কাৰণ ভেলেণ্টাইন ডে পিজ্জা বাৰ্গাৰ ম'ম' চাওমিন খাই সময় কটাইছে ছিংগলসকলে আৰু ৰিলেশ্যনশ্বিপত থকাসকলৰ আধাই গোটেই সপ্তাহজুৰি খৰচ কৰিছে হে কৰিছে শুক্ৰেশ্বৰ ঘাটৰ পৰা হালধীয়া ৰঙা গোলাপ কিনিছে হে কিনিছে আৰু তেনেকৈয়ে আছামী প্ৰেমিক প্ৰেমিকাৰ মন জিনিছে সেয়া লাগিলে টেডি ৰোজ ডায়েৰী মিল্ক চেলিব্ৰেশ্যন চিটি চেণ্টাৰৰ দামী দামী কাপোৰেই নহওক কিয় মুঠতে সুখী কৰিব লাগে নিজৰ জীৱনসংগী প্ৰেমিকাক নহ'লেনো সুখী কৰিব কাক ৰিলেশ্যনশ্বিপত থকাসকলে মুঠতে মুকলিকৈ ফুৰিছে ফুৰিছে আৰু খাইছে ছিংগলসকলে বোলে ফেচবুককে চাইছে মুঠতে প্ৰেম এতিয়া আকাশে বতাহে নিভাঁজ সৰিয়হৰ মাজে মাজে ফুৰিছে তাকে দেখি ছিংগলসকলে মূৰ ঘূৰি নেখাইছে ব্যুৰো ৰিপৰ্ট ডিবি নিউজ